নমস্কাৰ স্বাগতম জনাইছো পুৱাৰ শিৰোনামৰ ষ্টুডিঅত পৰস্মিতা গোস্বামী। ৰাজ্যৰ কৃষিভূমি পুঁজিপতিক সমজাই দিয়াৰ ভয়ংকৰ ষড়যন্ত্ৰ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। কেবিনেট সিদ্ধান্ত লৈ খিৰঞ্জীয়াৰ কৃষিভূমি পুঁজিপতিক বনিয়াৰ হাতত সমজাই দিয়াৰ এক আত্মঘাতী ষড়যন্ত্ৰত লিপ্ত হৈছে ৰাজ্য চৰকাৰ। কৰোনাৰ বিধ্বস্ত কৰা অৰ্থনীতি পুনৰ উদ্ধাৰৰ বাবে উদ্যোগীকৰণৰ নামত ৰাজ্যৰ কৃষিভূমি মুক্ত হস্তে পুঁজিপতি বনিয়াৰ হাতত গতাই দিবলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ। 29 জুনত অনুষ্ঠিত কেবিনেট বৈঠকত জাতি মাটি ভেটি ৰক্ষাৰ শ্লোগান দিয়া চৰকাৰখনে গ্ৰহণ কৰিছে সিদ্ধান্ত। কেবিনেটৰ সিদ্ধান্ত মৰ্মে কৃষিভূমিত উদ্যোগ স্থাপনৰ বাবে এতিয়াৰ পৰা চৰকাৰৰ নালাগে অনুমতি। ছেল্ফ ডিক্লেৰেশ্যনৰ জৰিয়তে যিকোনো লোকে কৃষিভূমিত স্থাপন কৰিব পাৰিব ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ। কেৱল উদ্যোগ বিভাগক এখন আবেদন দিয়েই যিকোনো লোকে কৃষিভূমিত উদ্যোগ স্থাপন কৰিব পাৰিব। 3 বছৰলৈ নালাগে কোনো অনুমতি, কোনো অনুজ্ঞাপত্ৰ। ইয়াৰ বাবে কৃষিভূমিক উদ্যোগিক ভূমিলৈ ৰূপান্তৰ কৰাৰ বাবেও নালাগে কোনো ধৰণৰ অনুমতি। এই সিদ্ধান্তক ঐতিহাসিক সিদ্ধান্ত আখ্যা দি চৰকাৰে দৰিদ্ৰ, উপান্ত আৰু আৰ্থিকভাৱে পিছপৰা ৰাজ্যক কৃষক ৰাজ্যলৈ মাতি আনিছে অশনি সংকেত। ইয়াৰ জৰিয়তে পুঁজিপতি বনিয়া আৰু লাভ কৰে কাংশ ব্যৱসায়ীয়ে অসমৰ কৃষিভূমি দখল কৰাৰ পথ সুগম হৈ পৰিছে। ৰাজ্য চৰকাৰৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছে জ্যেষ্ঠ অধিবক্তা নিলয় দত্তই। কৃষিভূমি অনুমতি অবিহনে বুকি উদ্যোগিক ভূমিলৈ পৰিৱৰ্তন কৰাৰ সিদ্ধান্তৰ ফলত অসমৰ কৃষকৰ ভূমিত লুলুপ দৃষ্টি দি থকা পুঁজিপতি আৰু বহিৰাগত বনিয়াসকলে দৰিদ্ৰ কৃষকক লোভনীয় টোপ দি অবাধ হাৰত কৃষিভূমি ক্ৰয় কৰাৰ আশংকা ব্যক্ত কৰিছে অধিবক্তাগৰাকীয়ে। এই সিদ্ধান্তৰ ফলত বহিৰাগত লোকে উদ্যোগীকৰণৰ নামত খিৰঞ্জীয়াৰ ভূমি কাঢ়ি লৈ যোৱাৰ আশংকা ব্যক্ত কৰিছে জ্যেষ্ঠ অধিবক্তা নিলয় দত্তই। এই কেবিনেট সিদ্ধান্তক খিৰঞ্জীয়া বিৰোধী আখ্যা দিছে অধিবক্তাগৰাকীয়ে। ৰাজ্য কেবিনেটে কৃষিভূমিত উদ্যোগ স্থাপনৰ বাবে অনুমোদন জনোৱা অধ্যাদেশৰ তীব্ৰ বিৰোধিতা কৰিছে 16খন ছাত্ৰ সন্থায়ো। কৃষকৰ ভূমি হস্তান্তৰ কৰিবলৈ দিয়া নহ'ব বুলি সকিয়নি দিছে আছুৱে। এই অধ্যাদেশ শীঘ্ৰে বাতিল কৰিবলৈ চৰকাৰ কঠোৰ সকিয়নি প্ৰদান কৰিছে। খিলঞ্জীয়া বিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে ৰাজ্যজুৰি আজি আছুৱে গ্ৰহণ কৰিব প্ৰতিবাদী কাৰ্যসূচী। ৰাজ্যজুৰি আছুৱে দা কৰিব অধ্যাদেশৰ প্ৰতিলিপি। 3 জুলাইত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদ কৰিব আছুৱে। গুৱাহাটীকে এৰি ৰাজ্য ভিন্ন প্ৰান্তত আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব 16খন ছাত্ৰ সন্থাই। ৰাজ্য চৰকাৰৰ যি হঠকাৰ সিদ্ধান্ত বা যি ষড়যন্ত্ৰ, সেই ষড়যন্ত্ৰৰ বিৰোধিতা কৰিব 16খন ছাত্ৰ সন্থাই। আৰু ইতিমধ্যে তেওঁলোকে জনাইছে যে চৰকাৰৰ এনেধৰণৰ প্ৰস্তাৱ কেতিয়াও মানি লোৱা নহ'ব। জাতি মাটি ভেটি ৰক্ষা কৰা ৰাজ্য চৰকাৰখনৰ এনে সিদ্ধান্ত কঠোৰ গৰিহণা 16খন ছাত্ৰ সন্থাৰ। আৰু শীঘ্ৰে অধ্যাদেশ বাতিল কৰিবলৈ দাবী জনাব আছুৱে। কৃষকৰ ভূমি হস্তান্তৰ কৰিবলৈ দিয়া নহ'ব বুলি সকিয়নি আছো। আৰু কৃষিভূমিক উদ্যোগিক ভূমিলৈ পৰিণত কৰাৰ অধ্যাদেশৰ যোগেদি খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ নিষেধ কৰিবলৈ ওলোৱা চৰকাৰখনে 2019 চনৰ ডিচেম্বৰত অনুষ্ঠিত কেবিনেটত খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ সুৰক্ষাৰ বাবে দিছিল প্ৰতিশ্ৰুতি। কা বিৰোধী আন্দোলন দমন কৰাৰ স্বাৰ্থত আন কেইবাটাও লোভনীয় প্ৰস্তাৱৰ লগতে কেবিনেটত খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ সুৰক্ষাৰ বাবেও প্ৰস্তাৱ গ্ৰহণ কৰিছিল ৰাজ্য চৰকাৰে। খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ সুৰক্ষাৰ বাবে আইন প্ৰণয়ন কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰিছিল কেবিনেটত। বিধানসভাত এই বিষয়ে বিধেয়ক উত্থাপন কৰা হ'ব বুলি প্ৰস্তাৱ দিয়া হৈছিল। খিলঞ্জীয়াই খিলঞ্জীয়াল হৈ ভূমি বিক্ৰী কৰিব পাৰিব এনে এক বিধি প্ৰস্তুত কৰাৰ প্ৰস্তাৱ লৈছিল কেবিনেটত। কিন্তু কৰোণা আতংকৰ ধামখুমীয়াত সকলো বিষয় তল পৰাৰ বাবেই খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰৰ প্ৰতিশ্ৰুতিকো ভৰিৰে মোহাৰিলে ৰাজ্য চৰকাৰে। মাত্ৰ 6 মাহৰ ভিতৰতে জাতি মাটি ভেটিৰ শ্লোগান দিয়া চৰকাৰে পাহৰি গ'ল খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ ৰক্ষাৰ প্ৰতিশ্ৰুতি। আৰু এতিয়া জনাওঁ যে কি হ'ব চৰকাৰৰ কেবিনেট সিদ্ধান্তৰ ফলত। পানীৰ দৰত কৃষিভূমি কিনি ল'ব পাৰিব পুঁজিপতিয়ে। খিলঞ্জীয়া ভূমিৰ অধিকাৰ সম্পূৰ্ণ নাইকিয়া হ'ব, ঘৰতে অঘৰি হ'ব খিলঞ্জীয়া। লেণ্ড প্ৰিমিয়াম দিব নালাগে উদ্যোগীসকলে, ফলত ৰাজহ হেৰুৱাব ৰাজ্য চৰকাৰে। যিকোনো প্ৰকাৰৰ মাটিয়েই উদ্যোগীকৰণৰ নামত কিনিব পাৰিব। খেতি মাটি, বস্তি মাটি, বাৰী, সকলো ধৰণৰ মাটি কিনিব পাৰিব। কৃষিভূমি উদ্যোগিক ভূমি হ'লে বৃদ্ধি হ'ব পাৰে মাটিৰ খাজনা। খাজনা বৃদ্ধি হ'লে ৰাম টাঙোন পৰিব সৰ্বসাধাৰণৰ মূৰত। চৰকাৰৰ কেবিনেট সিদ্ধান্তৰ ফলত কি হ'ব সেয়া আমি জনাওঁ। কৃষিভূমি উদ্যোগিক ভূমি হ'লে বৃদ্ধি হ'ব পাৰে মাটিৰ খাজনা।
আৰু লগতে পানীৰ দূৰত কৃষি ভূমি কিনি লব পাৰিব পুঁজিপতিয়ে যেটো লেম্প প্ৰিমিয়াম দিব নালাগে তাৰ বাবে খাজনা বৃদ্ধি হ'ব খিলঞ্জীয়া ভূমিৰ অধিকাৰ সম্পূৰ্ণৰূপে নাইকিয়া হৈ পৰিব আৰু খিলঞ্জীয়া হ'ব ঘৰতে অঘৰি যেটো বহু খেতিয়কৰ নিজৰ মাটি নাই তেওঁলোকে আধি লৈ খেতি কৰি আহিছে গতিকে সেইসমূহ মাটি যদি পুঁজিপতি বা বনিগুছিয়ে লৈ লয় তেনেহ'লে ঘৰতে অঘৰি হ'ব কৃষকসকল এই প্ৰস্তাৱিত অধ্যাদেশখন অসমৰ খিলঞ্জীয়াৰ লগত সম্পূৰ্ণ এটা প্ৰবঞ্চনা আৰু আমাৰ নেতাসকল কিমান মচিয়ালিয়া সেইটোহে প্ৰমাণ কৰিলে 21 ডিচেম্বৰ 2019ত কা আন্দোলন চলি থকাৰ অৱস্থাত অসম কেবিনেটে নিৰ্ণয় ল'লে যে ভূমি হস্তান্তৰ হ'ব কেৱল খিলঞ্জীয়াৰ বাবদ আৰু এই সন্দৰ্ভত তেওঁলোকে এখন আইন আনিব আগন্তুক বিধানসভাৰ অধিৱেশনত য'ত এনেকুৱা এখন আইন আনিব য'ত খিলঞ্জীয়াৰ মাজত ভূমি হস্তান্তৰ হ'ব পাৰিব আৰু বাহিৰা মানুহে কোনো কৰিব ক্ৰয় কৰিব নোৱাৰে আৰু এইটো এনাউন্সমেণ্ট কৰিছিলে স্বয়ং ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এনেকুৱা জাঠি দি চকু পকাই যেনেকৈ তেওঁ কথাখিনি কয় তেনেকৈ কৈছিলে যেন তেওঁ শিলৰ কথাখিনি যেন শিলৰ ৰেখাই এতিয়া গোপনভাৱে চুৰৰ নিচিনাকৈ টুইটাৰত এটা জনাই দিছে যে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই যে এইখন তেওঁলোকে যে ভূমি ইয়াত এতিয়া সকলোৱে ইণ্ডাষ্ট্ৰী নামত উদ্যোগ স্থাপন কৰাৰ নামত মানে ইণ্ডাষ্ট্ৰী ল'ব তাৰমানে নিজে আৰু নিজেই ছেল্ফ চাৰ্টিফিকেশ্যন তাৰমানে ইয়াত ইয়াত গুৰুত্বৰ কথা দুটা আছে আগৰ দিনত কি আছিলে বৰ্তমান যোনটো পৰিস্থিতি আছে তাত যোনটো কৃষিভূমি আছে অনা কৃষি ব্যৱস্থাৰ কাৰণে বা অনা কৃষি ইউজৰ কাৰণে নন এগ্ৰিকালচাৰ ইউজৰ কাৰণে কিন্তু পাৰ্মিশ্যন নাই তাৰ কাৰণে এখন 2015 চনৰ আইন আছে য'ত এগ্ৰিকালচাৰ লেণ্ড ৰেষ্ট্ৰেইন এলিয়েশ্যন এক্ট যাৰ দ্বাৰা যোনে কৃষিভূমিখন নন এগ্ৰিকালচাৰ ইউজ বা অনা কৃষি ব্যৱস্থাৰ কাৰণে ব্যৱহাৰ কৰিব খুজিছে তেওঁলোকক তাত পাৰ্মিশ্যন ল'ব লাগিব তাত বহুতখিনি নিয়ন্ত্ৰণ আছে তাত বহুতখিনি নিষিদ্ধ কৰা আছে এতিয়া সেইখিনি সম্পূৰ্ণ এতিয়া মুকলি কৰি দিয়া দ্বিতীয়তে যিসকলে এতিয়া ইণ্ডাষ্ট্ৰি কৰিব তেওঁলোকে কেৱল এখন ছেল্ফ চাৰ্টিফিকেশ্যন দিলে হ'ল তেওঁলোকে নিজেই নিজকে এখন চাৰ্টিফিকেট লিখি দিব যে মই এখন এনেকুৱা এটা উদ্যোগ মই সংস্থাপন কৰিবলৈ গৈছোঁ আৰু সেইটো লৈ পেলাই তেওঁলোকে ভূমি তেওঁলোকে কৃষিভূমি তেওঁলোকে ক্ৰয় কৰিব পাৰিব এইটো এতিয়া সম্পূৰ্ণ অসমখন এখন মুকলি বজাৰ কৰি দিব ইতিমধ্যে মধ্য আৰু নামনি অসম আমাৰ বাংলাদেশী কবলত গ'লগৈ 17 লাখ হেক্টৰ বনাঞ্চলৰ 4 লাখ হেক্টৰ 4,000 বৰ্গ কিলোমিটাৰ বেদখলত আছে বিজিআৰ মিতি 1,00,000 হেক্টৰ বেদখলত আছে সেইখিনিতো জাতি মাটি ভেদ শ্লগান দিয়া চৰকাৰে উচ্ছেদ কৰি পেলাই খিলঞ্জীয়া কবললৈ আনিব লাগিছিল এক কথা মাটিও আজিলৈকে আনিব নোৱাৰিলে বা গতাই নিদিলে খিলঞ্জীয়া সুৰক্ষিত কৰিব লাগিছিলে ৰক্ষা কবচৰ যি কথা আছিলে আৰু ৰক্ষা কবচ জানে ভূমি হস্তান্তৰ খিলঞ্জীয়াৰ মাজত হোৱাটো এটা ৰক্ষা কবচ আছিলে যি 6 নম্বৰ দফা কমিটি আছিল তেওঁলোকে ফেব্ৰুৱাৰী মাহতে তেওঁলোকে তেওঁলোকৰ প্ৰতিবেদন দিলে সেইখন কাৰ্যকৰী কৰাৰ বাদে সেইখনত আজিলৈকে কোনো ৰাজহুৱাও নকৰিলে আলোচনাও নকৰিলে কি ধৰণে সেইখন কাৰ্যকৰী কৰি পেলাই যদি তাত খিলঞ্জীয়া হস্তান্তৰ কৰা এখন আইন প্ৰণয়ন কৰাৰ কথা আছিলে সেইখিনি কিন্তু কাৰ্যকৰী কৰিব লাগিছিল কিন্তু এটা উল্টা পৰিস্থিতি কৰি দিলে এতিয়া কোনো মানুহে বাহিৰৰ পৰা আহি পেলাই যিকোনো ধৰণৰ কৃষিভূমি তেওঁলোকে ক্ৰয় কৰিব পাৰিব আৰু কৃষকসকলে কিহৰ কাৰণে সুৰক্ষিত কৰে কিয়নো সেইটোৱে অকল তেওঁলোকৰ জীৱিকাৰ বাহন বেলেগ নাই আৰু কৃষকসকল সহজ সৰল মানুহ কাৰণে তেওঁলোকক সুৰক্ষিত কৰা হয় যে তাতে তেওঁলোকৰ ভূমি কোনো ক্ৰয় কৰিব নোৱাৰে আৰু এনে অৱস্থাত যিখিনি বাচি থকা যোনখিনি আমাৰ এতিয়া খিলঞ্জীয়া ভূমি আছে মধ্য আৰু উজনি অসম সেইখিনিতো এতিয়া সম্পূৰ্ণ এটা বাহিৰা মানুহৰ কবলত গুচি যাব যিখিনি টকা পুঁজিবাদী হয় আৰু মইতো ভাবোঁ এইখনটো এটা সম্পূৰ্ণ এতিয়া 9 মাহ আছে নিৰ্বাচনৰ বাবে এইটো এটা সম্পূৰ্ণ এটা ষড়যন্ত্ৰ ৰচিছে যাতে তেওঁলোকে নিৰ্বাচনৰ কাৰণে তেওঁলোকে টকা গোটাব লাগে তেওঁলোকে ভূ মাফিয়া ইয়াত সোমাই পেলাই ভূমি ক্ৰয় কৰিব উপকৃত হ'ব আমাৰ ৰাজনীতিবিদসকল আৰু সাধাৰণ মানুহ ইয়াতে তেওঁলোকে এটা বলিৰ চিকাৰ হ'ব এতিয়া কৰোণাৰ খবৰ ভাৰতত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা 6 লাখৰ ঘৰ অতিক্ৰম কৰিছে কৰোণা আক্ৰান্তৰ সংখ্যাই 6,04,641 জন কৰোণাত আক্ৰান্ত হৈছে বৰ্তমানলৈ কৰোণাই প্ৰাণ কাঢ়িছে 17,834 জনৰ বিগত 24 ঘণ্টাত 434 জন লোকৰ মৃত্যু হৈছে এদিনতে 19,148 জন লোক আক্ৰান্ত হৈছে কৰোণাত প্ৰমাণ জনাইছো যে ভাৰতত ভয়ংকৰ ৰূপত কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 6 লাখৰ ঘৰ অতিক্ৰম কৰিছে কৰোণা আক্ৰান্ত হয় 6,04,641 জন কৰোণাত আক্ৰান্ত হোৱাৰ খবৰ বৰ্তমানলৈ কৰোণাই প্ৰাণ কাঢ়িছে 17,834 জনৰ আৰু বিগত 24 ঘণ্টাত 434 জন লোকৰ মৃত্যু হৈছে এদিনতে 19,148 জন লোক আক্ৰান্ত কৰোণাত আৰু খবৰ পুৱাৰ শিৰোনামলৈ লৈছো এতিয়া চমু বাণিজ্যিক বিৰতি
চহততে থকা উপ পঞ্জীয়কৰ কাৰ্যালয়ৰ কৰ্মচাৰী দেহত কোভিড-19 পজিটিভ ধৰা পৰিছে। তপন কুমাৰ সাহা নামৰ কৰ্মচাৰীজনৰ দেহত ধৰা পৰিছে কৰোনাৰ উপস্থিতি। বুধবাৰেও কাৰ্যালয়লৈ আহিছিল কৰ্মচাৰীগৰাকী। নাপিত সঞ্জীৱ ঠাকুৰৰ সংস্পৰ্শলৈ অহাৰ সন্দেহ কৰা হৈছে সাহাক। ইয়াৰ পিছতে উপায়ুক্ত কাৰ্যালয়ত লাগিছে হাহাকাৰ। বহু কৰ্মচাৰী ইতিমধ্যে স্বাব পৰীক্ষা কৰিছে। ইয়াৰ উপৰিও বিশ্বনাথত পুনৰ 10 জনৰ দেহত কোভিড-19 পজিটিভ পোৱা গৈছে। ইয়াৰে জয় গুপ্তা নামৰ এজন ব্যক্তি বেংক বিষয়া বিজয় শংকৰ দাসৰ সংস্পৰ্শলৈ অহা মেকানিক বুলেন মণ্ডলৰ সংস্পৰ্শলৈ আহিছিল। জয় গুপ্তাৰ পৰিয়ালৰ ৰুমি গুপ্তা, খেৱালি গুপ্তা, ছায়া গুপ্তা আৰু পুনম গুপ্তাৰ দেহত কোভিড পজিটিভ পোৱা গৈছে। বেটাৰীৰ দোকানী বুলনৰ কাষতে জয় গুপ্তাৰ ব্যৱসায় প্ৰতিষ্ঠান আছে। বৰ্তমানলৈ 29 জন লোক গণ সংক্ৰমণৰ বলি হৈ কোভিড-19 আক্ৰান্ত হৈছে। ইয়াৰ উপৰিও আন 5 জন লোকৰ দেহত ওলাইছে কোভিড-19 উপস্থিতি। তেওঁলোক ক্ৰমে নাৰায়ণ চাবুধৰা, কুশ বৰা, মণি বৰা, মদন ছেত্ৰী আৰু ৰেজিনা খাণ্ডাৱাল। আগবাঢ়িছে বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ এক প্ৰতিবেদন। হয়, বিশ্বনাথৰ উপায়ুক্তৰ কাৰ্যালয়ৰ চৌহদতে থকা উপ পঞ্জীয়কৰ কাৰ্যালয়ৰ এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ইতিমধ্যে কোভিড পজিটিভ পোৱা গৈছে। আৰু বিশ্বনাথ চাৰিআলিৰ যি উপায়ুক্তৰ কাৰ্যালয় আছে, সেই কাৰ্যালয় একেটা বিল্ডিঙতে আছে এই উপ পঞ্জীয়কৰ কাৰ্যালয়টো। আৰু তাৰে তপন কুমাৰ সাহা নামৰ এই লোকজন কালি কোভিড পজিটিভ পোৱা গৈছে। আৰু এই তপন কুমাৰ সাহা কিন্তু যোৱা কালিলৈকে, বুধবাৰৰ দিনটোলৈকে কিন্তু তেওঁ কৰ্মত আছিলে। তেওঁ অফিচলৈ আহি পেলাই তেওঁ কাৰ্য সম্পাদন কৰিছিলে। তেওঁ স্বাব দিয়াৰ পিছতো কিন্তু এই যি কাৰ্যালয়ৰ কাম কাজ, তেওঁ নিয়মীয়াকৈ কাৰ্যালয়লৈ আহি পেলাই কাৰ্যালয়ৰ কাম কাজ সম্পাদন কৰিছিলে। আৰু ইয়াকে লৈ এতিয়া দেখিবলৈ পোৱা গৈছে এই উপায়ুক্ত কাৰ্যালয়ত এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। আৰু কালিয়েই উপায়ুক্ত কাৰ্যালয়ৰ বহুকেইজন লোকে, যিসকল লোক এই তপন কুমাৰ সাহাৰ সংস্পৰ্শলৈ আহিছিলে, তেওঁলোকে ইতিমধ্যে স্বাব পৰীক্ষাৰ বাবে দিছে। আৰু ইয়াৰ পিছতে এই অফিচটোত এতিয়া হাহাকাৰ লাগিছে। আৰু এই তপন কুমাৰ সাহা এই যিটো কাৰ্যালয়ত তেওঁ কাম কৰে, সেইটো হৈছে উপ পঞ্জীয়কৰ কাৰ্যালয়। আৰু সেই কাৰ্যালয়টোত ইতিমধ্যে এইকেইদিনত প্ৰায় বহু লোক আহিছে, তেওঁলোকে বিভিন্ন কাম কাজত আহিছে। লগতে কেইবাখনো ইয়াত বিবাহ সম্পন্ন হৈছে। আৰু ইয়াকে লৈ এতিয়া আচলতে এই যিসকল লোক আছে, তেওঁলোকক এতিয়া চিনাক্ত কৰাৰ বাবে আচলতে জিলা প্ৰশাসনে ইয়াত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। কাৰণ এইসকল লোকৰ গালৈও কিন্তু এই যি কোভিড-19 ভাইৰাছ যাব পাৰে। আৰু এই মুহূৰ্তত এয়া কেমেৰা পাৰ্চন তপনে দৃশ্য দেখুৱাইছে উপায়ুক্ত কাৰ্যালয়। এই কাৰ্যালয়টোৰ আচলতে একেটা বিল্ডিঙতে আছে এই উপ পঞ্জীয়কৰ কাৰ্যালয়। আৰু লগতে ইয়াত কেইবাটাও কাৰ্যালয় আছে, আবকাৰী বিভাগেই হওক বা খাদ্যৰ অসামৰিক যোগান বিভাগেই হওক, বিভিন্ন ধৰণৰ কাৰ্যালয় এই উপায়ুক্ত কাৰ্যালয়ৰ একেটা বিল্ডিঙতে সংলগ্ন হৈ আছে। আৰু সেই যি তপন কুমাৰ সাহা, তেওঁ কেইবাজনো বিভিন্ন কাৰ্যালয়ৰ যি কৰ্মচাৰী আছে, তেওঁলোকৰ সংস্পৰ্শলৈ অহাৰ কথা ইতিমধ্যে জানিব পৰা গৈছে। আৰু সেয়েহে এতিয়া সকলোৱে ইয়াত স্বাব পৰীক্ষা কৰিছে। আৰু আচলতে ইয়াত এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। আৰু আজিৰ দিনটোতো দেখিবলৈ পোৱা গৈছে যে ইয়াত যিসকল লোক উপায়ুক্তৰ কাৰ্যালয়লৈ কাম কাজৰ বাবে আহে, সেই কাম কাজৰ বাবে অহা লোকৰ সংখ্যা আচলতে কমিছে। এই ঘটনা যেতিয়াই পোহৰলৈ আহিলে কাম কাজৰ বাবে অহা লোকসকল ইয়াত কমিছে। অসমবাসীৰ বাবে এক উদ্বেগজনক খবৰ যে বৰ্তমান গুৱাহাটী মহানগৰীটো বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা। সমগ্ৰ অসমতে বিগত 24 ঘণ্টাত 548 জন লোক কৰোণাত আক্ৰান্ত হৈছে। নিশা পুনৰ 408 জন লোক কৰোণাত আক্ৰান্ত। ৰাজ্যখনত কোভিড-19 আক্ৰান্তৰ সংখ্যা 8,955লৈ বৃদ্ধি পাইছে। এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা হৈছেগৈ 5,831জন। বৰ্তমান চিকিৎসাধীন হৈ আছে 3,109জন ৰোগী। কোভিড-19 মৃত্যু হোৱা লোকৰ সংখ্যা 12 জন। 24 ঘণ্টাত 548জন লোক আক্ৰান্ত হৈছে কৰোণাত সমগ্ৰ ৰাজ্যতে। নিশা পুনৰবাৰ 408জন চিনাক্ত হৈছে আৰু আক্ৰান্ত সংখ্যা বৰ্তমান সমগ্ৰ ৰাজ্যতে হৈছে 8,955জনলৈ বৃদ্ধি। এতিয়ালৈকে সুস্থ হোৱা ৰোগীৰ সংখ্যা হৈছে গৈ 5,831জন আৰু বৰ্তমান চিকিৎসাধীন হৈ আছে 3,109জন ৰোগী। জিন্দু নাথৰ পিছত পুনৰ কেন্দ্ৰীয় কাৰাগাৰত ধৰা পৰিল কোভিড-19 পজিটিভ। নজমুল আলী নামৰ এজন কয়দীৰ গাত ধৰা পৰিল কোভিড। 25 বছৰীয়া কয়দীজনক গীতানগৰ থানাই ধৰ্ষণৰ গোচৰত যোৱা 26 তাৰিখে কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল। পুনৰ 14 দিনৰ বাবে কণ্টেইনমেণ্ট জ'ন হ'ব নেকি কেন্দ্ৰীয় কাৰাগাৰ, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে, যিহেতু জিন্দু নাথ প্ৰথমগৰাকী
কেন্দ্র কারাগার ধরা পড়ছে তার পিছতে পুনের কেন্দ্র কারাগারত আন এগারী ব্যক্তির শরীর ধরা পড়ছে কোভিড 19 নজমুল আলী নামের এজন কয়দীর গা ধরা পড়ছে কোভিড 25 বছরীয় কয়দীজনক গীতানগর থানায় ধর্ষণের গোচর 26 তারিখে কেন্দ্রীয় কারাগারে প্রেরণ করেছিল পুনের 14 দিনের কন্টেইনমেন্ট জোন হব কেন্দ্রীয় কারাগার নিশ্চিতভাৱে ৰাজধানী চহৰ গুৱাহাটী মহানগৰী জনসংক্ৰমণৰ বলি হোৱাৰ পিছতে এতিয়া প্ৰত্যেকদিনে বৃদ্ধি পাইছেনে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা যদিহে যোৱাকালি চোৱা যায় যোৱাকালি 408 জনকৈ লগৰ দেহত কোভিড 19 ধৰা পৰিছিলে তাৰে 378 জনে আছিলে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ লখৰাঠ কেন্দ্ৰীয় কাৰাগাৰৰ সমীপত কেন্দ্ৰীয় কাৰাগাৰৰ বাবেও এক ভয়ংকৰ খবৰ আহিছে প্ৰায় এমাহ পূৰ্বে জিন্তু নাথ নামৰ এজন কয়দীৰ দেহত কোভিড 19 ধৰা পৰাৰ পিছতে যোৱাকালি যি কোভিড 19 ফলাফল ঘোষণা কৰিছিলে ফলাফল ঘোষণা কৰাৰ সময়তে নজৰুল আলী নামৰ এগৰাকী দেহৰ গাত কোভিড 19 ধৰা পৰিছে তেখেতক গীতানগৰ আৰক্ষী থানাই যোৱা 26 তারিখে গ্রেপ্তার করেছিল ধর্ষণের গোচর আর 26 তারিখে গ্রেপ্তার পরবর্তী পর্যায়ে যেখেসর কাম কাজ আছে জেললে পঠা জেল হাজতলে পঠার কাম কাজের পর সময়তে তখন সব গ্রহণ করেছিল আর কেন্দ্রীয় কারাগারে আনি তখন আইসোলেশনত রাখিছিল যদিও তখন দেহত যাকালি নিশা ঘোষণা হওয়ার তখন দেহত কোভিড 19 পজিটিভ ওলাই পড়ে আৰু তেখেতক যিহেতু আইচলেশ্যনত ৰাখিছিলে আইচলেশ্যনত ৰখা সময়ত যি আইচলেশ্যন কক্ষ আছে আইচলেশ্যন কক্ষত নজনকৈ লোকৰ সংস্পৰ্শত আহা বুলি আমাৰ তাত এক তথ্য আছে আৰু কেন্দ্ৰীয় কাৰাগাৰত এমাহ পূৰ্বে যিহেতু কণ্টেইনমেণ্ট জ'ন হিচাপে বিবেচিত হৈছিলে জিন্তু নাথৰ দেহত কোভিড 19 ধৰা পৰাৰ সময়ত জিন্তু নাথক যি সময়ত গ্ৰেপ্তাৰ কৰা হৈছিলে জিন্তু গ্ৰেপ্তাৰ কৰাৰ সময়ত 7 জনকৈ আৰক্ষী লোকক কোৱাৰেণ্টাইন কৰা হৈছিলে হোম কোৱাৰেণ্টাইন তেখেতসকলৰ সৌভাগ্যবশতঃ কোভিড 19 পজিটিভ নাহিল কিন্তু পৰৱৰ্তী সময়ত আজি নজৰুল আলীৰ দেহত যি কোভিড 19 ধৰা পৰিছে নজৰুল আলীৰ দেহত কোন সংস্পৰ্শ আহিছে তেখেতসকলৰ ক্ষেত্ৰত কি অৱস্থা ল'ব সরকার প্রশাসনে জানিব কিন্তু এই মুহূর্তলকে কিন্তু কেন্দ্রীয় কারাগার নিশার ভাগতে তখন মেডিকেল হসপিটাল প্রেরণ করা হয়েছে মেডিকেল কিন্তু কোন ধরনের ব্যবস্থা লওয়া নাই যি ধরনের স্যানিটাইজ করব লাগছিল ভিতর ভাগত বা আরক্ষী প্রশাসনের লোকে লোকে হোক বা প্রশাসনের লোকে যি ব্যবস্থা লয় সেই ব্যবস্থা লওয়া বলে আমার হাতত খবর নাই আর ভিতর যে মানে পুনৰ উল্লেখ করছি যে কেন্দ্রীয় কারাগারত ইতিমধ্যে প্রায় 100 জনতকৈ অধিক লোক ভিতর আবদ্ধ হয়ে আছে কেন্দ্রীয় কারাগারত তেখেতসকলে মুকলি আকাশত ওলাই আহিব পৰা নাই আর 100 জনকৈ লগি তেখেতসকলে ভিতরতে রাখিছে যেতিয়া জিন্তু নাথক গ্রেপ্তার করেছিল জিন্তু নাথর দেহত কোভিড 19 পজিটিভ পাইছিলে সেই সময়ত কিন্তু জিন্তু নাথৰ লোক সংস্পৰ্শত অহা 7 জনকৈ আৰক্ষীৰ লোকক চৰকাৰ প্ৰশাসনে তেখেতসকলক কণ্টেইনমেণ্ট কৰিছিলে আৰু কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰিছিলে আৰু ইয়াৰ সমান্তৰালভাৱে যিহেতু নজমুল আলী নামৰ এজন কয়দীৰ গাত ধৰা পৰিছে 25 বছৰীয়া কয়দীগৰাকী ৰাজ্যৰ দ্বিতীয়জন বিধায়ক কৰোণাত আক্ৰান্ত হৈছে বৰক্ষেত্ৰৰ বিধায়ক নাৰায়ণ ডেকা আক্ৰান্ত হৈছে কৰোণাত মৰবাৰী গুৱাহাটী স্বাস্থ্য পৰীক্ষা কৰাইছিল ডেকাই লগতে 4 দিনৰ পৰা অসুস্থ হৈ আছিল বিধায়ক ডেকা জ্বৰ আৰু গাৰ বিষত ভুগিছিল বিধায়ক নাৰায়ণ ডেকা তাৰপিছতে তেওঁৰ শৰীৰত ধৰা পৰিছে কোভিড 19 ৰাজ্যত দ্বিতীয়জন বিধায়ক ইতিমধ্যে কৰোণাত আক্ৰান্ত হৈছে বৰক্ষেত্ৰৰ বিধায়ক নাৰায়ণ ডেকা আক্ৰান্ত হৈছে কোভিড 19ত মঙলবাৰে গুৱাহাটীত স্বাস্থ্য পরীক্ষা করেছিল ডেকায় লগতে তেওঁ পরিয়ালেও 4 দিনের পর অসুস্থ হয়ে আছিল বিধায়ক ডেকা জ্বর আর গার বিষয় ভুগিছিল বিধায়ক নারায়ণ ডেকা যোৰহাটত নলাত গাখীৰ পেলাই মৌনৰ প্ৰতিবাদ একাংশ গোপালকৰ প্ৰতিবাদ সাব্যস্ত শ শ লিটাৰ গাখীৰ নলাত পেলাই প্ৰতিবাদ সাব্যস্ত যোৰহাটৰ পৰা খেতিয়কলৈ সাব্যস্ত কৰা হ'ল এই প্ৰতিবাদ লকডাউনৰ বাবে উৎপাদিত গাখীৰ বিক্ৰী কৰিব নোৱাৰি প্ৰতিবাদত নামি পৰিল গোপালকসকল মহানগৰীত গাখীৰ লৈ গোপালকক প্ৰৱেশ কৰিবলৈ নিদিয়াত ক্ষুণ্ণ গোপালকসকলে এনেদৰে নলাত গাখীৰ পেলাই প্ৰতিবাদ সাব্যস্ত কৰিছে মৌনৰ প্ৰতিবাদ য'ত আচলতে ঋণ লৈ সকল গোপালকে তেওঁলোকৰ ব্যৱসায় চলাই গৈছে কিন্তু বৰ্তমান 14 দিনীয়া লকডাউনৰ ফলত বিপদত পৰিছে গোপালকসকল গতিকে যোৰহাটত এনেদৰে নলাত গাখীৰ পেলাই মৌন প্ৰতিবাদ কৰিছে একাংশ গোপালকে শ শ লিটাৰ গাখীৰ পেলাই প্ৰতিবাদ সাব্যস্ত মহানগৰত তাত মানে গাখীৰখিনি বিকাত বহুত অসুবিধা হৈ আছে গাখীৰ বিকিব ওলালে প্ৰশাসন আহিকে বাধা দিয়ে মানে কয় ইয়াত গাখীৰ বিকা মানা আছে আপোনালোকে গাখীৰ বিকিব নোৱাৰিব এতিয়া গাখীৰো যদি বিক্ৰী কৰিব নোৱাৰোঁ তেনেহ'লে আমি কেনেকুৱাকৈ বস্তুবিলাক EMI আৰু বেংকৰ EMI আৰু আমি দানা যোগানটো ধৰিম সেইটো কাৰণে আমি বহুত অসুবিধা প্ৰশাসনৰ পৰা থানাৰ পৰাও আমাক বহুত অসুবিধাৰ সৃষ্টি হৈছে এই কোভিড 19 যোনটো
গুৱাহাটীত ভয়াবহ ৰূপ ধাৰণ কৰিছে কৰোনা সংক্ৰমণে। গুৱাহাটীত কোভিড 19 পজিটিভ ৰোগী 2105 জনলৈ বৃদ্ধি পাইছে। বুধবাৰৰ দিনটোত গুৱাহাটীত 378 জন কৰোনাত আক্ৰান্ত হৈছে। মঙলবাৰে গুৱাহাটীত 385 জন লোক আক্ৰান্ত হ'ল কৰোনাত। সোমবাৰৰ পৰা লকডাউন আৰম্ভ হোৱা স্বত্তেও গুৱাহাটীত কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে। গুৱাহাটীবাসীক এই ক্ষেত্ৰত অধিক সাৱধান হোৱাৰ আহ্বান জনাইছে হিমন্ত বিশ্ব শৰ্মাই। 22 জুনৰ পৰা গুৱাহাটী দ্ৰুত গতিত বৃদ্ধি পাবলৈ লৈছে কৰোনা আক্ৰান্ত সংখ্যা। 22 জুনৰ পৰা 30 জুনলৈ 8 দিনতে 1212 জন আক্ৰান্ত হৈছে। সোমবাৰে গুৱাহাটীত পোৱা গৈছে 172 জন কৰোনা ৰোগী। দেওবাৰে গুৱাহাটীত আক্ৰান্ত হৈছিল 195 জন লোক। শনিবাৰে গুৱাহাটীত আক্ৰান্ত হৈছে 203 জন লোক। গুৱাহাটীত কৰোনা সংক্ৰমণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী মেঘালয় প্ৰৱেশ দুৱাৰ বন্ধ কৰিছে মেঘালয় চৰকাৰে। যোৰাবাটত অসম শ্বিলং পথত প্ৰৱেশত বাধা আৰোপ কৰা হৈছে। ডিব্ৰুগড়তো দিনক দিনে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা। 12 দিনত ডিব্ৰুগড়ত ধৰা পৰিছে। কালিৰ দিনটোত 12গৰাকীকৈ ৰোগী ধৰা পৰিছে। ইয়াৰে 5জন ডিঞ্জন সেনা চাউনীৰ জোৱান। লেপেটকটাৰ পেট্ৰল পাম্পৰ সন্মুখৰ 4জন লোকৰ দেহত ধৰা পৰিছে কৰোনা। লোকেজন কৰোনাত আক্ৰান্ত হোৱাৰ পিছতে গণ সংক্ৰমণৰ আশংকা কৰা হৈছে। ডিব্ৰুগড়ত বৰ্তমানলৈ 181জন লোক কৰোনাত আক্ৰান্ত হৈছে। ডিব্ৰুগড়ৰ খবৰ জনাওঁ। ডিব্ৰুগড়তো বৰ্তমান বৃদ্ধি পাইছে দিনক দিনে কৰোনা আক্ৰান্তৰ সংখ্যা। আৰু বুধবাৰৰ দিনটোত ডিব্ৰুগড়ত ধৰা পৰিছে 12জন কৰোনা ৰোগী। ইয়াৰে 5জন ডিঞ্জন সেনা চাউনীৰ জোৱান। লেপেটকটাৰ পেট্ৰল পাম্পৰ সন্মুখৰ 4জন লোকৰ দেহতো ধৰা পৰিছে কৰোনা। লোকেজন কৰোনাত আক্ৰান্ত হোৱাৰ পিছতে গণ সংক্ৰমণৰ আশংকা কৰা হৈছে। ডিব্ৰুগড়ত বৰ্তমানলৈ 181জন লোক কৰোনাত আক্ৰান্ত হৈছে। কাজিৰঙাৰ বান পৰিস্থিতি পৰ্যবেক্ষণ বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ। বুধবাৰে বন বিভাগৰ শীৰ্ষ বিষয়াৰ লগত বানাক্ৰান্ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যবেক্ষণ কৰি বুজ লয় শেহতীয়া বান পৰিস্থিতিৰ। উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বান পৰিস্থিতি কিছু স্থিৰ অৱস্থালৈ আহিছে যদিও বৰ্তমানেও জলমগ্ন হৈ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ 70%তকৈও অধিক অংশ, যাৰ বাবে বানৰ সময়ত ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা ওলাই আহি বহু বন্যপ্ৰাণীয়ে এতিয়া আশ্ৰয় লৈছে হাইলেণ্ডসমূহত। চাৰিওফালে সাগৰ সদৃশ পানীৰ মাজত একো একোটা হাইলেণ্ডেই একমাত্ৰ আশ্ৰয়স্থল হৈ পৰিছে গড়, হাতী, মহ, হৰিণ আদি বন্যপ্ৰাণীৰ। বনমন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ আগত প্ৰকাশ কৰে যে বানৰ বৰ্তমানলৈকে পানীত পৰি বা দুৰ্ঘটনাৰ 18 বন্যপ্ৰাণীৰ মৃত্যু হৈছে। ইয়াৰ ভিতৰত বাৰ্ধক্যজনিত কাৰণত এটা গড়ৰো মৃত্যু হৈছে। বিজেপি চৰকাৰ অহাৰ পিছত নিৰ্মাণ হোৱা 33টা হাইলেণ্ডত বহু বন্যপ্ৰাণীয়ে আশ্ৰয় লৈ আছে। লগতে মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে যে ৰাষ্ট্ৰীয় উদ্যানখনত 22 কিলোমিটাৰ পথ হাইলেণ্ডলৈ উন্নীতকৰণৰ বাবে কেন্দ্ৰৰ অনুমোদন লাভ কৰিছে। সময় হৈছে পুৱাৰ শিৰোনামৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।